So particle in a infinite square well potential. I mean, what do you do? Time independent Schrodinger equation or solution I paisilo this, which are called stationary states. মানে এইটো হল eigenfunctions of Hamiltonian H on psi n x gives you this en psi n x like solution, and tar protitol logot eta corresponding ki ase time dependence or solution ase is equal to this eigenfunctions on eigur functions pai eigen kets paisa tomaloke eigen vectors paisa etia heitor wave functions etia hoi jabo eijo ki hoy eta eigen ket hoy ba eigen vector hoy eto kori dile they become eigenfunctions. Okay, H on some psi n give you en psi n. এইটো আগতে তোমালোকে পাইছা H এ তার এনেকুৱা নোটেশন ইউজ কৰিছো আমি, রাইট? এনেকুৱা নোটেশন Hamiltonian eigenvector gives you eigenvalue of Hamiltonian and eigenvector. এইটোর যদি আমি এইটো লইলো দেন এইটো সাইডে তো কি হবো আহি simply মাজত সোমাই দিলে হলে এইফালে সোমাই দিয়া যায়. Yeah, that's this. তেতিয়া এই বস্তুটো কি eigenfunction, এই বস্তুটো কি eigenfunction. Okay, anyway এইটোৰ পৰাই আহে বাৰ আমাৰ এইটো কি সলভ কৰি আহিছিল h psi x equal to e psi x time independent Schrodinger equation সলভ কৰি এইবোৰ পাইছিল আৰু time part of Schrodinger equation or solution to hotai etu and duta mili amar solution dibo full time dependent Schrodinger equation or stationary states psi n x edu minus I en t over h cut mane psi n x phi n t separable solutions e dhorichilo. Okay, fine. And আমি দেখাইছিলো যে এইবোৰ সলিউশন মিক্স কৰিলে এইটো তো বুজি পাইছা যে আমাৰ এইটো আলটিমেটলি ইকুয়েশন আছিল এইটো আমাৰ আসল Schrodinger ইকুয়েশন, এইটো জানা দিস ইজ Schrodinger ইকুয়েশন, বাকিবিলাক Schrodinger নহয়. এইটো টাইম আৰু স্পেস ভেৰিয়েবল দুটা সময় আছে এনেকুৱা সলভ কৰিব নোৱাৰো তো আমি. এটা ডিফাৰেনশিয়াল ইকুয়েশন এটা ভেৰিয়েবল থাকিব লাগিব আইদাৰ x অর t. কেতিয়াবা এনেকুৱা থাকে x আৰু y থাকে তেতিয়া আমি x y সেপাৰেট কৰো. এই যে সেপাৰেশনটো যোৱাবাৰ সেমিস্টাৰৰ ওয়েবছতো কৰিছো আমি, এইটো সেপাৰেট কৰা যাব কেতিয়া অনলি যদি এই যে psi x আৰু t দুটাৰ ফাংশন আছে যে এইটো যদি এনেকুৱা হয় only then আমি দেখিছো এইটো যদি ধৰু আমি এনেকুৱা টাইপৰ সলিউশন দেন এইটো দুটা সেপাৰেট পার্ট হৈ যায়, এটা ইকুয়েশন হৈ যায় দিস আৰু এটা ইকুয়েশন হৈ যায় আমাৰ d phi dt equal to minus I
E over H cut, right? এই দুটা ইকুৱেশ্যন হয় এনেকুৱা ধৰিলে এতিয়া তোমাৰ কুৱেশ্যনটো কি ইন জেনাৰেল সলিউশ্যন এনেকুৱা থাকিব পাৰে ইন জেনাৰেল শ্ৰোডিংগাৰ ইকুৱেশ্যন এইটো ইয়াৰ সলিউশ্যন এনেকুৱা টাইপ থাকিব পাৰে some a let's say k1x e to the power minus at plus b cos k2x plus e to the minus ct এনেকুৱা টাইপৰ সলিউশ্যন থাকিব পাৰে ইয়াত স্পেচ আৰু টাইম সেপাৰেট কৰিব পাৰিবা নেকি মোক কোৱা তোমালোকে এনেকুৱা আমি কেতিয়াও লিখিব পাৰিম নে এই পাৰ্টত জাষ্ট x থাকিব এই পাৰ্টত t ৰ ফাংচন থাকিব ইজ ইট পসিবল x just common লোৱা যাব নেকি just x থকা not possible right and এইটো এনেকুৱাই জেনাৰেল সলিউশ্যন হয় এইটো ইকুৱেশ্যনৰ আমি নোৱাৰো okay so these kind of solutions are possible and most solution এনেকুৱা টাইপৰ আমি কি কৰিছো ধৰিছো যে simplest kind of solution এনেকুৱা টাইপৰ yes this can be separate this part is x this part is t এনেকুৱা টাইপৰ solutions বিলাক লৈ আমি কাম কৰি আছো বাকিবোৰ কি কৰিছো for now side এটো বুজি পাইছানে এনেকুৱা টাইপৰ সলিউশন ধৰতে ইকুৱেশ্যন টু দুটা পাৰ্ট হৈ গৈছে ওকে হৈ এইটোৰ সলিউশন তো সিম্পল সদায় কি হ'ব এটো সো ডান ৰাইট এইটো সলভ হৈ গল ডান এইটো সলভ হোৱা নাই তো দিস ইজ এইটোৰ সলিউশন লিখিব নোৱাৰো ডাইৰেক্টলি unless তুমি h তোমাক মানে মই কৈ দিও h নকলে কেনেকৈ সলভ কৰিবা আৰু h2 তো এটা ফিক্সড বস্তু নহয় বুইছা এইটো পাৰ্টত চোৱা এটো আননোন বস্তু নাই sum d phi by dt equal to minus I by h cut এইটো পুরা কনস্ট্যান্ট so obviously phi equal to e to the power this হৈ গল রাইট so সদায় কি পাম আমি এইটো কি কনস্ট্যান্ট হৈ বহি থাকিব this is known এইটো পাৰ্ট প্ৰবলেম টু প্ৰবলেম ভেৰি কৰিব কাৰণ কি এইটো পাৰ্ট আহে কিহৰ পৰা comes from this equation এখিনি বুজি পাইছা নেকি মই এটো ওয়েভ ইকুৱেশ্যনত আমি জব সেমিস্টাৰত কৰিলো সেপাৰেট কেতিয়া কৰিব পাৰো psi x into phi y টাইপৰ ফাংচন ধৰিলে সেপাৰেট হয় ইয়া t আৰু phi ধৰিছো সেপাৰেট কৰিছো ডান দিস পাৰ্ট ইজ সলভড দিস পাৰ্ট থাকি গল এইটো সলভ কৰিলে psi x পাম আমি না আমি পাৰ্টিকেল ন বক্সৰ কাৰণে সলভ কৰি psi x এনেকুৱা পাইছো না তাৰ পিছত কোৱেশ্যনটো কি কোৱা মানে সাম মানে কি তুমি ক্লিয়াৰলি কোৱেশ্যনটো কোৱা কনফিউজন হৈছে এইখিনি লেভেল লৈকে কনফিউজন হ'ব নালাগে আমি পাৰ্টিকুলাৰ টাইপৰ সলিউশন ধৰিছো এনেকুৱা ধৰিব লাগিব নধৰিলে আমি সেপাৰেট কৰিবই নোৱাৰো আমরা কথা বলছি স্যার psi x into q phi t হচ্ছে psi x plus phi t হবে psi x plus phi t ধৰিলে ইকুৱেশ্যন টু সেপাৰেট হয় নেকি চোৱা এনেকুৱা যদি ধৰো psi of x, t equal to psi x plus phi t ধৰা ধৰি ইয়াতে বহাই চোৱা এনেকুৱা এটা পুৰা স্পেস পাৰ্ট এটা পুৰা টি পাৰ্ট ইকুৱেশ্যন সেপাৰেট হৈ যায় নেকি তোমাৰ এইমটো কি যে ডিফাৰেনশিয়েল ইকুৱেশ্যন টু মিক্স আছে আমি সলভ কৰিব নোৱাৰো আমাৰ এটা সলভ কৰিব লাগিব এন্ড সলভ কৰিব লাগিলে এটা পিস পুৰা স্পেস হৈ যাব লাগে ddx টাইপৰ এটা পুৰা টাইম হৈ যাব লাগে এন্ড দ্যাটস অনলি পসিবল ইফ ইউ টেক অফ দিস ফৰ্ম এইটো ধৰিলে নহব কৰিছো এইটো ধৰিলে কি হ'ব চোৱা you can't okay it's separate নহব তুমি কৰি চাবা ঘৰত মই কলো যে এনেকুৱা ধৰিলে হ'ব তুমি যেহেতু কোৱেশ্চনটো কৰিছা then it's your task এনেকুৱা ধৰা ধৰি চোৱা তুমি এনেকুৱা সেপাৰেট কৰিব পাৰিবা নেকি এটা টাইম ইন্ডিপেন্ডেন্ট এটা টাইম ডিপেন্ডেন্ট দুটা পাৰ্ট আহে নেকি ওকে নাহিব ওকে ফাইন সো এতিয়া নেক্সট পাৰ্ট আমি কৰিছো যে এইবোৰৰ সলিউশনৰ স্পেশাল এটা কোৱালিটি আছে টাইম পাৰ্ট লৈ আমাৰ কেতিয়াও টেনচন হ'ব নালাগে কাৰণ ইটস দিস সলিউশন সদায় এতিয়া h psi x equal to e psi x সলভ যেতিয়া কৰিবা তোমালোকে
সদায় কি হ'ব দুটা টাইপৰ সলিউশন আহিব পাৰে এটা হ'ল n বুলি বস্তু নাহে এই যে তলত যে n লিখিছো তাতে যে n সোমাইছে চোৱা এই যে n2 কি আছিল ন্যাচারাল নাম্বার আছে রাইট 1 2 3 ইন্টিজার্স আছে কেতিয়াবা n নাহিব পাৰে কেতিয়া হ'ব এটো আমি নেক্সট দিনা চাম যেতিয়া কি হয় এটা বাউন্ডাৰী থাকে মানে ধৰা বস্তুটো বাউন্ড হৈ আছে বাহিৰত ওলাব নোৱাৰে বা ওলাব যাবলৈ কিবা এটা বাধা আছে ওকে তেনেকুৱা সিচুৱেশ্যনত এনেকুৱা সলিউশন ডিসক্রিট হৈ যায় এটা n সোমাই যায় আৰু পাৰ্টিকলটো যদি পুৰা ফ্ৰী হয় ধৰা there is no potential যত যাব পাৰে there is no potential there is no boundary wall nothing then কি হ'ব তুমি চাবা m না থাকে কন্টিনিউয়াস হয় সলিউশন ওকে জেনারেল প্রুফ আমি এটা কৰিম বাট আমি এটা পার্টিকুলার এক্সাম্পল কৰিছো পার্টিকল ইন এ বক্স কৰিছো বক্সত কি থাকে দুইফালে ওয়াল আছে বাহিৰত যাব নোৱাৰে তেনেকুৱা সিচুৱেশ্যনৰ কাৰণে n আহিছে তোমালোকে জানা কিয় n আহিছিল এইটো ওয়ালত 0 হ'ব লাগে হেইটো ওয়ালত 0 হ'ব লাগে and that's why we found what kl equal to n pi k into l equal to n pi আহিছিল এটা ক্লাছত কাৰণ আগতে স্ট্ৰিংত কৰিছা এতিয়া মুখস্থ হৈ যাব লাগিছে ৰাইট তোমালোকৰ বুজাব নালাগে k equal to n pi বহুত কৰিছা so that's why k equal to n pi by l হৈছে and k যেহেতু মোমেন্টাম এই এনাৰ্জিৰ লগত ৰিলেটেড তাতে আহি সোমাব ইয়াতে সলিউশনটো a sin kx আছিল সলিউশনটো তো k টো কি হৈ গল n pi by l and that's why this okay এনেকুৱা সদায় ডিসক্রিট নহব পাৰে যদি বাউন্ডারি না থাকে তেতিয়া k থাকি যাব k থাকি যাবৰ মিনিং কি k can be any value এতিয়া k cannot be any value k is n pi by l এটা ইন্টিজার ডিসক্রিট হৈ গল either pi by l or 2 pi by l or 3 pi by l or 4 pi by l তেনেকুৱা বাট যদি বাউন্ডারি না থাকে then there is no restriction যে l ত গৈ 0 হ'ব লাগিব so there is no kl equal to n pi restriction so এনেকুৱা n এটা নাহে okay but in general আমি maximum জিবিলাক problems কৰিম কিবা এটা practical থাকিব bound থাকিব ইলেক্ট্ৰন এটা এটমৰ ভিতৰত বাউন্ড হৈ আছে or ধৰা ইলেক্ট্ৰন or এটা পাৰ্টিকল স্প্ৰিংত লাগি আছে so বেছি দূৰ যাব নোৱাৰে বাউন্ড হৈ আছে ৰাইট তেনেকুৱা সিচুৱেশ্যনত তুমি সদায় কি পাবা সলিউশন বিলাকত এটা n সোমাই যাব so there will be a series of solution you will find psi 1x psi 2x psi 3x এনেকুৱা infinite number of solution পাবা and প্ৰতিটোৰ কাৰণে বেলেগ বেলেগ fixed energy থাকিব এইটো আমি গ্রাউন্ড স্টেট কম এইটো আমি ফার্স্ট এক্সাইটেড কম এইটো আমি সেকেন্ড এক্সাইটেড কম and so on okay and প্ৰতিটো psi 1x ৰ কাৰণে কি আছে তাৰ পার্টিকুলার টাইম ডিপেন্ডেন্টৰ সলিউশন e to the power I e1 হ'ব রাইট psi x যদি হয় তাৰ লগত psi t তো লাগিব এটা তেতিয়াহে হেইটো এই টাইম ডিপেন্ডেন্টৰ সলিউশন হ'ব সো হে কাৰণে তাৰ লগত phi 1t phi 2t phi 3t etc টাইম ডিপেন্ডেন্ট পার্ট এটাৰ সলিউশন থাকিব তুমি যদি দিস ইনটু দিস কৰা এই যেটো কম্বাইন বস্তু হ'ব psi 1 into phi 1 এইটো হ'ব দিস থিং আৰু এইটো হ'ব টাইম ডিপেন্ডেন্টৰ সলিউশন সো এইটো টাইম ইন্ডিপেন্ডেন্টৰ সলিউশন এইটো টাইম পার্টৰ সলিউশন দুটা মাল্টিপ্লাই কৰিবা যেটো ফুল শ্রোডিঙ্গার ইকুয়েশনৰ সলিউশন ঠিক আছে নাও এই সলিউশনবোৰৰ আৰু এটা কোৱালিটি আছে যোৱা ক্লাছত নেকি আগৰ ক্লাছত কৰিছো যে ইহতে কমপ্লিট হয় কমপ্লিট ইন দ্য সেন্স যে তুমি এনি আদার ফাংশন এইকেইটাৰ মিক্স কৰি বনাব পাৰিবা you can mix them and you can get any other function যেনেকুৱা ধৰা sum c1 psi
some c1 psi 1x plus some c2 psi 2x c3 psi 3x এনেকুৱা লৈ it will become মানে some other function তোমাক যদি মানে এটা ফাংশন দিয়ে fx then তুমি এই c1 c2 c3 নিজৰ মতে হেৰি কৰি adjust কৰি you can find that fx you can mix it in general আমি এনেকুৱা লিখো and cn বোৰ কি যোৱা ক্লাছত পঢ়িছো ওকে ফৰিয়াৰটো কৰাইছিলো তোমালোকৰ যোৱাবাৰ এইবোৰ হয় sin n pi x sin cos এইবোৰ হয় এইটো ক্ষেত্ৰত কি হয় এই ফাংশন হেমিল্টনিয়ানৰ এইবোৰ কি হয় হেমিল্টনিয়ানৰ আইগেন ফাংশন হয় ৰাইট হেমিল্টনিয়ানৰ যেহেতু আইগেন ফাংশনস দেন মানে কি হেমিল্টনিয়ান এটা হাৰ্মিশন অপাৰেটৰ তাৰ আইগেন ফাংশনস বোৰ অৰ্থগোনাল হ'ব আৰু কি হ'ব কমপ্লিট হ'ব so that means what any other function is just a vector it's a vector আৰু এই ভেক্টৰ কি ইউনিট ভেক্টৰৰ নিচিনা এইবোৰ কম্পোনেন্টস পাহৰিছা নেকি সামে হেৰি পিছত সব ব্ল্যাঙ্ক হৈ আছে যে সবৰ ফেস so we can write this okay so any other so the point is particular এইটো in general true particular in a boxৰ ক্ষেত্ৰত যদি আমি দেখো x = 0 আৰু x = l এইটো হল আমাৰ ওয়ান ডাইমেনশনাল বক্স এইবোৰ সলিউশন কেনেকুৱা দেখিবলৈ this etc right now এইবিলাক কি হয় এই সলিউশনবোৰ কি হয় এনেকুৱা টাইপৰ আৰু এইবোৰ কি টাইম ইন্ডিপেন্ডেন্ট শ্রোডিঙ্গার ইকুয়েশনৰ সলিউশন যিবোৰ হল হেমিল্টনিয়ানৰ আইগেন ফাংশন বাট এই যে x = 0 আৰু x = l ৰ মাজত ৰেন্ডম এটা ফাংশন ইমাজিন কৰা এনেকুৱা টাইপৰ ধৰা some other function obviously এনেকুৱা টাইপৰ এটা ফাংশন কি হ'ব হেমিল্টনিয়ানৰ আইগেন ফাংশন নহব কারণ হেমিল্টনিয়ানৰ আইগেন ফাংশন আর জাস্ট দিস থিংস আমি সলভ করেছো এইটো কেনেকুৱা পালা h psi = e psi সলভ কৰি এইটো পাইছা so they look just like this ইয়াতে 100 হলেও চলিব but they are like this right so এইটো ফাংশন obviously or ধৰা আছে এনেকুৱা টাইপৰ obviously it's not a sin n pi x by l type function so এইটো কি হ'ব it's not purely of this kind but it is some function between x = 0 and l right some function and যেহেতু আমার এইবোৰ কমপ্লিট হয় আমি কি কৰিম whatever that function is আমার কি হয় থিওরেমে যে আমার এইবোৰ ফাংশন মিক্স কৰি আমি এইটো বনাব পাৰিম so what can we do we can take this plus this plus this plus this and so on and লগতে কি কৰিম এইটো কিমান ডাঙৰ লব লাগিব সব c1 এইটো কিমান ডাঙৰ লব লাগিব সম c2 এইটো কিমান ডাঙৰ লব লাগিব c3 and so on কৰি এই c1 c2 c3 ধুনিয়াকে আমি লম এনেকুৱা যে এইবিলাক মিক্স কৰি এটা টাইমক আমাক কি দিব this thing this is just mathematically saying fx = okay এইটোই ফুৰিয়াৰছ থিওৰেম এইটো আমাক দিব নাও ইমান এইবিলাক কিয় কৰি আছো বিকজ অফ এ ৰিজন আমাৰ এনি ফাংশন দিলে তাতে টাইম নাই আমাক সুধিব যে আমি এটা ওয়েব ফাংশন দিছো এনেকুৱা প্ৰিপেয়াৰ কৰিছো
প্ৰিপেয়াৰ কৰিছোঁ এটা ৱেভ ফাংচন লাইক দিছ or like this. Sometime টিৰ পিছত ইয়াৰ কি হ'ব? So যদি আমাৰ ৱেভ ফাংচন এইবিলাক হয় ধৰা এনেকুৱা নহ'লে এনেকুৱা নহ'লে এনেকুৱা এনি টাইম পিছত তেনেকুৱা চলি থাকিব নাথিং চেঞ্জেছ এটা ষ্ট্ৰিং এনেকুৱা যদি ভাইব্ৰেট কৰে এনেকুৱা ভাইব্ৰেট কৰি থাকিব কিন্তু তুমি কিবা এটা যদি ষ্ট্ৰেঞ্জ শেপৰ ষ্ট্ৰিং বনাইছা ধৰা এইফালে ধৰি ৰাখিছে সৰ্যস্বই উঠিব নিদিয়ে ষ্ট্ৰিংটোৰ মেজৰিটি ধৰি ৰাখিছে আৰু অলপ এইফালেতো তুমি ধৰা টানি ধৰিছা এৰি দিছা তেতিয়া শেপটো কেনেকুৱা হ'ব ফাৰ্ষ্ট হ'ব এনেকুৱা টাইপৰ হৈ এনেকুৱা এইটো শেপ সাস্টেইন নহয় এইটো অলপ পিছত কি হ'ব চাবা এইফালে অলপ ফুলিছে ওইফালে অলপ ফুলিছে এইফালে পিছত গৈ এইটো সেই তেনেকুৱা টাইপৰ হৈ যাব লাহে লাহে ওকে সো দ্যাটস দ্য পইণ্ট এইবিলাক টাইমৰ লগত চেঞ্জ হয় বাট কিমান চেঞ্জ হ'ব কেনেকুৱা চেঞ্জ হ'ব এইবোৰ যদি জানিব লাগে দেন আমাৰ জানিব লাগিব যে ষ্ট্ৰেঞ্জ শেপটো যে বনাইছা তোমালোকে এইফালে ধৰি আৰু এইফালে তুলি এই ষ্ট্ৰেঞ্জ শেপটো সেই আমাৰ যে নৰ্মেল শেপ যিবিলাক এইটো সেইবোৰ কিমান মিক্স কৰিলে এইটো বনিব সেইটো যদি জানা থাকে দেন সেই ইণ্ডিভিজুৱেল যে শেপ এইবোৰ আছে টাইমৰ লগত কেনেকুৱা চেঞ্জ হয় আমি জানো ওকে দেন মিক্সটো কেনেকুৱা টাইমৰ লগত চেঞ্জ হয় উই কেন সে এণ্ড চ' ফাইনেলি এইটো কেনেকুৱা টাইমৰ লগত চেঞ্জ হ'ব আমি ক'ব পাৰি চ' হোৱাট ইজ দিছ এলগৰিদম ষ্ট্ৰেইট ফৰৱাৰ্ড তোমালোকে কি কৰিবা ষ্ট্ৰেইট ফৰৱাৰ্ড তোমাক এটা ফাংচন দিব ফাৰ্ষ্ট অফ ক'ব যে আমি বাকচৰ ভিতৰত and it's valid for any quantum system not just particle in a box okay বাকচৰ ভিতৰত এনেকুৱা এটা ৱেভ ফাংচন বনাই দিলোঁ তোমাক at time t equal to 0 psi x time t equal to 0 এৰা এনেকুৱা টাইপৰ ফাংচন এটা দিছোঁ তোমাক ঠিক আছে এইটোৰ নাম দি দিয়া তুমি fx তাতে তো টাইম নাই at t time equal to 0 টাইম নাই so this now what does the theorem say যে এই ফাংশনটোও আমাৰ কিহৰ টার্মছত লিখা যাব always we can write as cn sin x ইয়াত sin x কি হ্যামিল্টনিয়ানৰ আইগেন ফাংশন h sin x equal to en sin x you can and হ্যামিল্টনিয়ানৰ আইগেন ফাংশন মানে solution of time independent Schrödinger's equation okay এইটো আমি লিখিব পাৰি সদায় জি ফাংশন দিয়া মোক as long as it is like this মানে এনেকুৱা ফাংশন হ'ব নোৱাৰে এইটো not possible কিয় এইটো পাৰ্টিকল ইন এ বক্সৰ সলিউশন নহয় পাৰ্টিকল ইন এ বক্সৰ ভিতৰত থাকিব লাগিলে লাষ্টত গৈ জিৰো হ'ব লাগিব বক্সৰ এণ্ডত ওকে বাকি সব ঠিক আছে এনিথিং দিয়া মোক তুমি ফাইন এইটো হল আমাৰ থিওৰেমে কৈছে যে ওকে তুমি মোক এইটো ফাংশন দিছা আমি এইটো ফাংশনটো বনাই দিম কি মিক্স কৰি আমাৰ সাইন বোৰ মিক্স কৰি এন্ড cn টো কেনেকুৱা পাম আমি cn will be given by integration dx psi star mx f of x ইয়াত f of x টো হলে জি ফাংশনটো আমাক দিয়া হৈছে and sin star x হল আমাৰ হ্যামিল্টনিয়ান আইগেন ফাংশন আৰু x ৰ লিমিট টো কি হ'ব জি সিস্টেম আমি স্টাডি কৰি আছো ইয়াত পাৰ্টিকল নে বক্স 0 to l so আমাক তুমি ফাংশন এটা দিয়া let's say somebody has given you this function let's say a x l minus x এনেকুৱা এটা ফাংশন so এনেকুৱা ফাংশন দেখিবলৈ কেনেকুৱা হয় okay this which is ax l minus x clearly এইটো কি হ্যামিল্টনিয়ানৰ আইগেন ফাংশন নহয় কাৰণ ইয়াতে সাইন নাই হ্যামিল্টনিয়ান আইগেন ফাংশন পাৰ্টিকল ইন এ বক্সৰ ক্ষেত্ৰত sin n pi x by l টাইপ হ'ব লাগিব ইয়াতে কৰবাত সাইন আছে নেকি নাই but that means what এইটো সাইনৰ মিক্স কৰি আমি বনাব পাৰি so what does that say
this function psi x comma 0 equal to a x l minus x is equal to cn sin x, right? And sin x কি particle in a boxer ক্ষেত্ৰত হল cn কেনেকুৱা পাম 0 to l dx psi star n, but real হয় the same বস্তু লগতে কি মাল্টিপ্লাই হ'ব যেটো ফাংশন দিয়া হৈছে ax l minus x বস এইটো ইন্টিগ্রেশন কৰিলে আনসারটো পাবা হেৰি হ'ব sum in terms of n এটা ভ্যালু পাবা তোমালোকে for n equal to even এটো 0 হ'ব for n equal to odd কিবা এটা হ'ব I don't remember কৰিলে গম পাবা so মানে point is the cn or এটা ভ্যালু পাবা let's say 5 to the 5 divided by n cube তেনেকুৱা টাইপৰ কিবা সলিউশনটা পালা okay for n equal to odd for n equal to even এটো 0 হৈ যাব so তাৰ মানে কি এই যে সিরিজটো পালো আমি ইয়াতে টার্ম থাকিব sin pi x by l sin 3 pi x by l sin 5 pi x by l sin 7 pi x by l আৰু odd even বিলাক না থাকে okay anyway এইটো আগতে যোৱা মানে সেমিস্টারটো কৰিছো বেলেগ টাইপৰ ফাংশন দিলে কি হ'ব এই ইন্টিগ্রেশনৰ ভ্যালু বেলেগ হ'ব দেন কনস্ট্যান্ট বোৰ বেলেগ হ'ব মানে হাউ ডু ইউ মিক্স ডিফারেন্ট এইবিলাক কিমান কিমান এমাউন্টত মিক্স কৰিবা হেতু কিহৰ ওপৰত ডিপেন্ড কৰে কি ফাংশন আমাক দিয়া হৈছে আমি কৈছিলো আগতে এটা জেনাৰেল এটা এটা উডৰ কালাৰ যদি দিয়ে কিমান তুমি ৰেড মিক্স কৰিবা কিমান গ্ৰীন কিমান ব্লু it will depend koribo ki color to bonabo dise tomak so this function is the color jetu tomak bonabo dise and tomar fundamental color bor ki jebulak mix koriba tome this thing okay anyway etu enough time repetition hoise no porhile kintu ketiao clear na hobo tomalokar ebar jodi absorb honai joa semester so joa semester jodi buji na pala mok ke hoda nai tomaloke তেতিয়া বুজি না পাবা মোক খুদিব লাগিব যে এক্স্যাক্টলি দিস পয়েন্ট অফ প্রবলেম যিমান দেৰি লৈকে ক্লিয়াৰ নহয় ৰাইট নহলে তো নহব সো এনেকুৱা কৰিলে আমি কি হ'ব এনেকুৱা টাইপ ফাংশনৰ এইবোৰ পাই যাম আমি কোন কোন সাইবিলাক আছে ওকে এগুলো পাই যাম এন পালে আমি বেসিক্যালি কি পালু যে এই psi x, 0 যেটো আমাৰ ফাংশন দিছিল তাৰ এইবিলাক পাই গৈছো কনস্ট্যান্ট বোৰ পাইছো এন্ড ফাংশনস বোৰ তো জানা আছে ধৰা let's say আগৰ কেছৰ কথা কৈছো let's say for in some example just দুটা আছে এনেকুৱা just দুটা বাকিবোৰ 0 ধৰা পাইছা ইন্টিগ্রেশন করার পিছত আহিছে যে জাস্ট c1 এর ভ্যালু আছে আর c2 এর কিবা ভ্যালু আছে বাকি c3 c4 c5 c6 all 0 ধরা all 0 in some rare case এনেকুৱা নহয় বাট ধৰা তেনেকুৱা পাইছা ওকে সো তার মানে কি যেটো ফাংশন তোমাক দিয়া হৈছিল it can be written as a mix of this and this sin pi x by l sin 3 pi x by l okay eto time t equal to 0 so এইটো ফাংশনৰ at some other time value কি হ'ব you can tell কেনেকুৱা কাৰণ তুমি জানা এই ফাংশনটো টাইমৰ লগত কেনেকুৱা চেঞ্জ হয় you know it এইটোৰ লগত phi of 1t লগাইলে that will give you time dependence মানে হল sin so etu ki psi 1x asil right aru etu ki sin 3x paisa dhora hoine tumi ki koribe time t psi 1x ase logote phi 1t logai dila
ইয়াতে কি আছে psi 3x আছে লগতে phi 3t. That's it. Now you have time dependence. Phi 1t কি হয় ভ্যালু পর্যেশ্বর phi 1t এর ভ্যালু কি solution of time dependent time part কি হয় তোর এক্সপ্রেশন কি হয় e to the power minus I e1t by h কাট সদায় হ'ব এটো সদায় always this phi nt is e to the power minus I ent over h কাট so এই ফাংশন তো পার্টিকল নে বক্সৰ কাৰণে দেখিবলৈ এনেকুৱা হ'ব x, 0 আছিল তো at time t এতে এটা বস্তু সোমাব e to the power minus I e1t over h কাট e to the power minus I e3t over h কাট that's it এইটো হ'ব এইটোৰ এনার্জি অলপ কম কম নাচিব এইটোৰ এনার্জি বেছি বেছি নাচিব and so on other যদি থাকে পার্টস ইহঁতৰ লগৰ ফাই বিলাক নাচিব and now এইটো কি এটা সলিউশন এইটো দিছিল তোমাক এনেকুৱা বাট টাইমৰ লগত চেঞ্জ হ'ব কিহৰ কাৰণে এই পিস বিলাকৰ কাৰণে ইহঁতে টাইম ডিপেন্ডেন্স সোমাই দিছে আৰু টাইম ডিপেন্ডেন্স টু সোৱা এইটো পাৰ্ট টাইমৰ লগত যেনেকুৱা চেঞ্জ হয় এইটো পাৰ্ট টাইমৰ লগত সিমিলাৰলি চেঞ্জ নহয় বিকজ এইটোৰ এনার্জি টার্ম আৰু এইটোৰ এনার্জি টার্ম ডিফারেন্ট ওকে সেম হলে কথা নাই টাইমৰ লগত চেঞ্জ থাকিব সেম বিহেভিয়ার থাকিব ওকে সো ধৰা এনেকুৱা টাইপৰ বস্তু তোমাক মই দিছো এই উড কালারটো প্ৰডিউস কৰিব দিছো ঠিক আছে তাতে তুমি সাম 5 টাইমস ধৰা 80% রেড মিক্স কৰিছা ঠিক আছে 20% তুমি গ্ৰীন মিক্স কৰিছা and sorry 10% green mix কৰিছা আৰু 10% blue ঠিক আছে so let's say this color equal to 80% red 20% 10% green 10% blue fine now ধৰা যে এই যে পিস বিলাক red green blue টাইমৰ লগত চেঞ্জ হয় বাট red to faster চেঞ্জ হয় ব্লু টু এট অলপ স্লোয়ার চেঞ্জ হয় গ্রিন টু আরো স্লোয়ার চেঞ্জ হয় দেন কি হ'ব ইফালে যে উড কালারটো আছিল টাইমৰ লগত ইয়াৰ কি হ'ব চেঞ্জ হৈ যাব মানে যে হোমোকত 80% বহি আছিল 80% না থাকে এটো রাইট টাইমৰ লগত রেড টু ৰেপিডলি ফ্লাকচুৱেট কৰিব গ্ৰীন টু অলপ স্লোলি ব্লু টু অলপ স্লোলি তলৰ পাছত কি হৈ যাব মিক্সিং টু এ চেঞ্জ হৈ যাব 80% 20 10% না থাকে রাইট মিক্স হৈ ইফালে কালারটো চেঞ্জ হ'ব দ্যাটস হোয়াট ইজ হ্যাপেনিং হিয়ার আমাক এইটো ফাংশন দিছিল সাম মুড কালার আমি তাত পাইছো যে এইটো পিস তার আছে অলপ এইটো পিসও আছে তার অলপ বাট দেন এইটো পিস টাইমৰ লগত বেলেগকে চেঞ্জ হয় এইটো পিস টাইমৰ লগত বেলেগকে চেঞ্জ হয় সো মিক্সটো কি হ'ব টাইমৰ লগত লাহে লাহে চেঞ্জ হৈ যাব so this is the kind of question Fourier analysis ত আহে তোমালোকৰ ইমান মেথছত আছে নে the মেথছত আছে টাইম ডিপেন্ডেন্স না থাকে বাৰু কিন্তু তাৰ আগৰ পাৰ্ট খিনি তো আছে সাইন আৰু কসৰ টার্মছত যে লিখা যায় ইয়াত জাস্ট সাইন so even simpler মানে জাস্ট সাইন তাতে হেইটো ক্লাছত কি sin n pi x আৰু cos n pi x দুটা টার্মত লেখা যায় an sin n pi x plus bn cos or x নহয় t থাকিব পাৰে so it's the same thing sin n cos ইয়াতে just sin okay and it is just sin n cos নহয় remember that a sin n pi x by l যেটো কোয়ান্টামত আহিছে এটো আহিছে আমাৰ h psi equal to e psi সলভ কৰি তাৰ সলিউশন হিচাপে আহিছে পার্টিকল নে বক্সত এইবোৰ সাইন আছে
আমি নেক্সট ক্লাছত দেখা পাম যে এইটো যদি পাৰ্টিকল ইন এ বক্স নহয় কি হয় হারমোনিক অসিলেটর x0 এইফালে এইটো কি হয় কেনেকুৱা ফাংশন হাফ কে এক্স স্কয়ার এনেকুৱা ফাংশন ইয়াৰ সলিউশনবোৰ কেনেকুৱা হ'ব জানানে এনেকুৱা টাইপৰ সলিউশন হ'ব এইটো বাউন্ডাৰীত গৈ 0 হৈ নাযায় ইনফিনিটিত গৈ 0 হয় তাৰ কাৰণ হল আমাৰ অম্বুজা লাইক ইনফিনিটলি স্ট্ৰং ওয়াল নহয় এটো ওকে সো এইটো আমি সলভ কৰিম কৰি আমাৰ ওয়েভ ফাংশনবোৰ যে পাম সেইবোৰ সাইন ফাংশন নহয় সাইন নাহে সেইবোৰ হারমাইট পলিনোমিয়াল বুলি বেলেগ এটা ফাংশন আহিব এনেকৈ ওকে হারমাইট পলিনোমিয়াল পাইছা নেকি তোমালোকে আগতে স্পেশাল ফাংশনস আছে কিছুমান কিছু সলিউশন যেনেকুৱা সাইন কস এক্সপোনেনশিয়াল ফাংশনস হয় এইবোৰো ফাংশনস বেলেগ ফাংশন সো মই কি কৈ আছো ইজ এ ফুৰিয়াৰৰ কেছত যে আমি কলো যে এনি ফাংশন মোক দিয়া মই সাইন আৰু কসৰ টাৰ্মছত লিখি দিম জাস্ট পাৰ্টিকল নে বক্সত অলপ আগতে কলো মোক এনি ফাংশন দিয়া 0 আৰু l ৰ মাজত মই ইন টাৰ্মছ অফ sin n pi x by l লিখি দিম হারমোনিক অসিলেটৰৰ মাজত মোক এটা এনি ফাংশন দিয়া মই এই hn বিলাকৰ টাৰ্মছ অফ লিখি দিম সো ইন জেনাৰেল what we have to remember is that কি ফাংশন or স্টাইল এইটো ইম্পৰ্টেন্ট নহয় তুমি মোক এনি ফাংশন দিয়া I can write it in general in terms of eigenfunctions of Hamiltonian. Okay, that's the truth. Particle in a box hole এইটো সাইন হৈ যাব হারমোনিক অসিলেটর হলে সেম সাইন টু কি হৈ যাব বেলেগ এটা ফাংশন আর মাইট হৈ যাব হাইড্রোজেন এটম হলে এইবোৰ স্ফেরিক্যাল হারমোনিক্স বুলি কয় সেইবোৰ হৈ যাব but these are just special cases আসলতে philosophy এইখিনি philosophy is this okay so last মই summarize কৰো এইটো কই যে আমি গোটে কোর্সটোত সিম্পল এটা বস্তু রিপিট কৰি থাকিম সো তোমালোকৰ নবুজাৰ একো নাই জাস্ট রিপিটেশন পার্টিকল নে বক্স কৰিছো এইটো বস্তু যদি বুজি পোৱা লজিকটো দেন বাকি প্ৰবলেমছবোৰ কিহৰ প্ৰবলেম জানানে জাস্ট অলপ লেবাৰ বেছি বাটাতে নতুন ফিজিক্স নাই that so philosophy to কি আমাক এটা কিবা vx দিব সদায় এইটো এই পার্টিকুলার ক্ষেত্ৰত আমি কি আছিল এইটো আছিল 0 and infinity কত ইনফিনিটি আছিল ওয়ালত ইনফিনিটি আছিল সো at x equal to 0 and l ইনফিনিটি আছিল ভিতৰত কি আছিল ওয়ালৰ ভিতৰত কি আছিল 0 আছিল এইটো দিছিল আমাক ফাইন আমি কি সলভ কৰিম h equal to e psi h কি সদায় p square over 2m plus vx right এইটো কৰিলো নেক্সট আমাক কি দিব vx equal to আমাক দিব half kx square another function just another function আমি আকৌ কি সলভ কৰিম h psi equal to e psi just এবাৰ কি হল আমাৰ এই vx টো এবাৰ এইটো হৈ গৈছে আগতে বেসিক্যালি 0 আছিল এবাৰ এইটো হ'ব সল অফ লাইফ টু কমপ্লিকেটেড হ'ব জাস্ট কিহৰ কমপ্লিকেশন ইকুয়েশন টু সলভ কৰোতে অলপ টান হ'ব কিন্তু কি কৰি আছো আমি তাতে একো ডিফারেন্স নাই যোৱা ইউ হ্যাভ টু সলভ ইট আগতে এক লাইনত সলভ কৰি দিছো এইটো কাৰণ কি আছিল এইটো 0 আছিল বাকসৰ ভিতৰ and the solution was simple sin x equal to a sin n pi x by l done okay these were sin x n লগৰ phi n তো সদায় এইটো দিবাৰে okay এতিয়া এইটো ক্ষেত্ৰত
ইকুৱেশ্যনটো কমপ্লিকেটেড ৰাইট h psi equal to h psi লিখি চাবা কেনেকুৱা টাইপৰ ইকুৱেশ্যন হ'ব এনেকুৱা হ'ব h cot square over 2m d2 psi over dx2 plus v half kx square psi equal to e psi আগতে এইটো পাৰ্ট নাছিল ধুনীয়া ইকুৱেশ্যন আছিল এতিয়া আৰু এটা x থকা পাৰ্ট সোমাই গৈছে it will be slightly more difficult to solve but কি ultimately আমি solve কৰিম কৰি কি হ'ব এইটোৰ সলিউশন তো obviously এইটো নাহে কাৰণ x নাছিল যেতিয়া এইটো সলিউশন আছিল কি হ'ব আৰু এটা কিবা ফাংশন হ'ব হেবিলাকৰ নাম হ'ব হাৰ্মাইট পলিনোমিয়ালস ওকে টেনশন নাই some fancy functions তাতে মানে e to the power power সোমাই থাকে but nonetheless some functions solve কৰিলো then বাকি সব সেম লাইফত ওকে আৰু এটা প্ৰবলেম দিব আমাক বেৰিয়াৰ টানেলিং টাইপৰ এনেকুৱা এটা বেৰিয়াৰ আছে এণ্ড কোৱান্টাম বস্তু এটা আহি আছে বস্তুটো এইফালে ক্ৰছ কৰি যাব নেকি খুন্দা খাই ঘূৰি যাব কি হ'ব তাৰ ৰাইট কি হ'ব সো বেসিক্যালি আমি ক্যালকুলেট কৰিম বস্তু এটা আহি এইফালে থাকিলে তাক এইফালে পোৱাৰ প্ৰবাবিলিটি কিমান প্ৰক্টিমে যেটো প্ৰেজেন্টেশন দিছে বেৰিয়াৰ টানেলিং এটা টেনিস বলে দি ওয়ালত মাৰি থাকিলে বলটোৰ যদি বেছি ষ্ট্ৰেং নাথাকে কি হ'ব সদায় ঘূৰি আহিব এইফালে নাযায় ৰাইট কোৱান্টাম মেকানিক্যালি আমি চাম তাৰ এনাৰ্জি বহুত কম থাকিলেও বলটো সেইফালে পোৱাৰ প্ৰবাবিলিটি এটা থাকে দ্যাটস সেইটোৰ ওপৰত বেছ কৰি স্কেনিং টানেলিং মাইক্ৰোস্কোপ বায়োলজিত ইউজ হয় ব্যাকটেৰিয়া নহয় আৰু সৰু বস্তু চোৱাৰ কাৰণে মলিকিউলছ ওকে স্কেনিং টানেলিং মাইক্ৰোস্কোপ এটসেট্ৰা এটসেট্ৰা বহুত আছে ইনফ্যাক্ট ডিএনএ ৰিপেয়াৰ যে হয় আমাৰ ডিএনএ ৰিপেয়াৰ টু এই কোৱান্টাম টানেলিঙৰ কাৰণে হয় এটসেট বহুত মানে তাৰ এপ্লিকেশনছ আছে সো দ্য পইণ্ট ইজ ওয়ান এইটো বস্তু মনত ৰাখিবা আমাক সদায় কি দিব বেলেগ বেলেগ সিস্টেমৰ বেলেগ বেলেগ পটেনশিয়াল দিব এণ্ড প্ৰতিটো ক্ষেত্ৰত আমি জাষ্ট এই ইকুৱেশ্যনটো সলভ কৰিম এতে জাষ্ট vx ৰ পাৰ্টটো চেঞ্জ হ'ব এইটোত বহাই দিম vx এতে সলভ কৰিম আমি সাম সাইন পাম দ্যাটস ইট ওকে এণ্ড এই সাইনবোৰ কি হ'ব সদায় কি হ'ব কমপ্লিট হ'ব তাৰ মানে এই পাৰ্টিকুলাৰ কেছত তোমাক এনি ফাংশন দিলে এই ফাংশনবোৰৰ টাৰ্মছত লিখা যাব এণ্ড দেন এই প্ৰতিটোৰ লগত এটা টাইম পাৰ্ট সোমাই দিলে টাইম ডিপেন্ডেন্ট হৈ যাব দ্যাটস ইট সো প্লিজ আগৰ লেকচাৰ্ছবোৰ যত তোমালোকৰ ক্লিয়াৰ হোৱা নাই লাগিলে 10 বাৰ চোৱা কিতাপ পঢ়া মোক খুদা ক্লিয়াৰ যদি নহয় কেনেকুৱা হ'ব এইটো এটা হোমৱৰ্ক দিছো কৰিবাচোন at time t equal to 0 era heridus particle in a boxer karone eta wave function dias okay a tour at t কি হ'ব okay ইয়াত দুটা বস্তু আছে l2 হল কি length of the box আৰু এই ফাংশনটো ভ্যালিড only for this duration বাহিৰত নাই only this okay so particle in a boxer problem এইটো দিয়া আছে and a to unknown হয় a to just কৈছে এটা constant real positive constant and a কেনেকুৱা উলিয়াব লাগে সেইটো কৈছিলো ফাৰ্স্ট নরমালাইজ কৰা টোটাল probability 1 হ'ব লাগিব এইটো কন্ডিশন লগাবা integrate কৰিবা and you will see that a equal to 30 over l to the power 5 এটো আহিব okay বহাই দিবা তাতে and now next step কি এইটো টাইম t equal to 0 যদি এনেকুৱা টাইপ শেপ আছে some other time future এইটো শেপ কেনেকুৱা হ'ব and that means what
ইয়াৰ ভিতৰত কিমান ψ1 ψ2 ψ3 এইবোৰ সোমাই আছে, or in other words constant cnবোৰৰ ভ্যালু কি উলিয়াব লাগিব ৰাইট। সো আগৰ লেকচাৰ্ছবোৰ চাবা যে or এই লেকচাৰটো cn কেনেকুৱা উলিয়ায় and then calculate that integral and do it.